নমস্কাৰ মই মজিত আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টোলৈ চাই থাকিব। আৰু বন্ধুসকল যদি এতিয়ালৈকে এই ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল প্ৰথম খবৰটিয়ে হৈছে মানুহৰ জীৱনক লৈ কোনেও যাতে সস্তীয়া ৰাজনীতি নকৰে, এই মন্তব্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। ৰাইজক কোভিডত মৰিবলৈ এৰি দি ৰাজ্য চৰকাৰে হাতাবুটি বহি থাকিব লাগে, ৰিপুণ বাহিনীৰ এই দাবীক সমালোচনা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। বিৰোধীক সমালোচনা কৰি মুখ্যমন্ত্ৰী সোণোৱালে ৰাইজৰ কাম কৰিবলৈ ৰাজ্য চৰকাৰ কেতিয়াও পিছুৱাই নাহে বুলি মন্তব্য কৰে। মুখ্যমন্ত্ৰীয়ে কয় যে যি বিৰোধীয়ে আজি কোভিড-19 পৰিস্থিতিৰ বিৰুদ্ধে যুঁজ দিয়াৰ ক্ষেত্ৰত ধীৰতা প্ৰকাশ কৰা নাই, সেই বিৰোধী ৰাজ্যৰ জনসাধাৰণক লৈ চিন্তিত নহয়। নিৰ্বাচন আয়োগে কোভিড-19 পৰিস্থিতিৰ বিৰুদ্ধে যুঁজ দিয়াৰ ক্ষেত্ৰত আমাকো দায়িত্ব দিছে। আমি মানৱতাৰ স্বাৰ্থত এই অধিকাৰ আমি প্ৰয়োগ কৰিছোঁ। আজি আমি এই মুহূৰ্তত সকলোকে আহ্বান জনাইছোঁ, এই সময়ত মানুহৰ জীৱনক লৈ কোনেও যাতে সস্তীয়া ৰাজনীতি নকৰে। বন্ধুসকল তাৰপিছৰ খবৰটিয়ে হৈছে ৰাজ্যত কোভিড আক্ৰান্তৰ হাৰ সোমবাৰে 4.29%। গুৱাহাটীত বন্ধ কৰি দিয়া হ'ল সকলো শিক্ষানুষ্ঠান। সোমবাৰে কামৰূপ মহানগৰ জিলাত কোভিড আক্ৰান্তৰ সংখ্যা 1000 অতিক্ৰম কৰি 1153 হ'লগৈ। আনহাতে সামগ্ৰিকভাৱে সোমবাৰৰ দিনটোত 71181 গৰাকী লোকৰ কোভিড পৰীক্ষা কৰাৰ অন্তত এই ৰোগত আক্ৰান্ত মুঠ ৰোগীৰ সংখ্যা হৈছে গৈ 3137 জন, অৰ্থাৎ আক্ৰান্তৰ হাৰ 4.29% বৃদ্ধি হৈছে। ইফালে সোমবাৰৰ দিনটোত মৃত্যুৰ সংখ্যা 15 জনলৈ বৃদ্ধি পাইছে। এনে পৰিস্থিতিত মে'ৰ প্ৰথম সপ্তাহৰ পৰাই কোভিড প্ৰট'কল যে অতি কঠোৰভাৱে সমগ্ৰ ৰাজ্যতে বলবৎ কৰিবলগীয়া হ'ব সেয়া স্পষ্ট হৈ পৰিছে। ইফালে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সোমবাৰে সন্ধিয়া টুইট কৰি কয় যে যিহেতু কামৰূপ মহানগৰত কোভিড আক্ৰান্তৰ সংখ্যা 1000 অতিক্ৰম কৰিছে, এনে পৰিপ্ৰেক্ষিতত মহানগৰৰ সমূহ বিদ্যালয়, শিক্ষানুষ্ঠান, হোষ্টেল আদিক সাময়িকভাৱে 15 দিনলৈ বন্ধ কৰাৰ ব্যৱস্থা গ্ৰহণৰ বাবে জিলা উপায়ুক্তক পৰামৰ্শ দিছে। বন্ধুসকল তাৰপিছৰ খবৰটিয়ে হৈছে ONGCৰ কৰ্মচাৰী অপহৰণ কাণ্ডত জড়িত অসম আৰক্ষী, এজন কনিষ্টেবলক গ্ৰেপ্তাৰ। অপহৰণ কাণ্ডটোত অতি কমেও আৰু 5 গৰাকী অসম আৰক্ষী জড়িত থকাৰ সন্দেহ তদন্তকাৰী আৰক্ষী বিষয়াৰ। ONGCৰ 3 গৰাকী কৰ্মচাৰী অপহৰণ কাণ্ডৰ সৈতে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে অসম আৰক্ষীৰ এগৰাকী কনিষ্টেবলক। সোমবাৰে সদী আৰক্ষীয়ে ONGCৰ কৰ্মচাৰী অপহৰণ কাণ্ডত জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা অসম আৰক্ষীৰ কনিষ্টেবলগৰাকী হৈছে বসন্ত বুঢ়াগোহাঁই। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি বসন্ত দাসক জেৰা চলাই থকা বুলি প্ৰকাশ কৰিছে। আলফা স্বাধীনৰ সৈতে যোগাযোগ থকাৰ অভিযোগত আমি বসন্ত বুঢ়াগোহাঁইক গ্ৰেপ্তাৰ কৰিছোঁ। আমি তেওঁক নিজৰ জিম্মাত লৈ জেৰা অব্যাহত ৰাখিছোঁ। আৰক্ষীৰ সূত্ৰই সংবাদ মাধ্যমৰ আগত এইদৰে কয়। গ্ৰেপ্তাৰ হোৱা আৰক্ষী কনিষ্টেবল বসন্ত বুঢ়াগোহাঁইৰ ঘৰ তিনিচুকীয়া জিলাৰ শদিয়াৰ চপাখোৱাত বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে যোৱা শুকুৰবাৰে শিৱসাগৰ জিলাৰ লাকুৱাৰ ONGC তৈলখাদৰ পৰা আলফা স্বাধীনে 3 গৰাকী কৰ্মচাৰীক অপহৰণ কৰি নিছিল। ইয়াৰ পিছতে ভাৰতীয় সেনা, আছাম ৰাইফলছ, অসম আৰক্ষী আৰু নাগালেণ্ড আৰক্ষীৰ যুটীয়া অভিযানকাৰী দলে নাগালেণ্ডৰ মন জিলাত অপহৰণকাৰী আলফা স্বাধীন দলটোৰ ওপৰত আক্ৰমণ কৰি 2জন অপহৃত ক্ৰমে অলোকেশ শইকীয়া আৰু মোহিনী মোহন গগৈক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। আনহাতে অন্য এজন অপহৃত ৰিতুল শইকীয়া এতিয়াও সন্ধানহীন হৈ আছে। আলফা স্বাধীনে এক প্ৰেছ বিবৃতিৰ যোগে অপহৃত ৰিতুল শইকীয়া তেওঁলোকৰ জিম্মাত নাই বুলি ঘোষণা কৰাৰ পিছতে উৎকণ্ঠা আৰু ৰহস্যৰ সৃষ্টি হৈছে। ইফালে আৰক্ষীয়ে উক্ত অপহৰণ কাণ্ডটোত জড়িত থকাৰ অভিযোগত যোৱা 22 এপ্ৰিলত 14 জন লোকক গ্ৰেপ্তাৰ কৰিছে। আনহাতে অতি কমে আৰু 5 গৰাকী অসম আৰক্ষীয়ে উক্ত অপহৰণ কাণ্ডত জড়িত থকাৰ সন্দেহ কৰিছে অসম আৰক্ষীয়ে। আমি তদন্ত চলাই আছোঁ আৰু এতিয়া আৰু কোন কোন আৰক্ষী অপহৰণ কাণ্ডটোত জড়িত আছে সেয়া প্ৰকাশ কৰিব নোৱাৰোঁ। অপহৰণত জড়িত থকা কাকোৱে ৰেহাই দিয়া নহ'ব, আৰক্ষীৰ সূত্ৰই এইদৰে কয়। বন্ধুসকল তাৰপিছৰ খবৰটিও হৈছে অহংকাৰ, অন্ধ ৰাষ্ট্ৰবাদ আৰু অযোগ্য প্ৰশাসনিক বিষয়া ভাৰতক বিপদলৈ ঠেলি দিলে, এই মন্তব্য অষ্ট্ৰেলিয়াৰ সংবাদ মাধ্যমৰ। ভাৰতত যোৱা 24 ঘণ্টাত 3,52,991 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে আৰু 2012 গৰাকী ৰোগীৰ মৃত্যু হৈছে। দেশত প্ৰতিদিনে কৰোণাৰ সংক্ৰমণে ৰেকৰ্ডৰ সৃষ্টি কৰিছে। দেশৰ স্বাস্থ্য খণ্ডৰ অৱস্থা ইমান বেয়াৰ দিশলৈ গতি কৰিছে যে দেশত এতিয়া কৰোণাতকৈ অক্সিজেনৰ অভাৱত অধিক লোকৰ মৃত্যু হৈছে। দেশত উৎপন্ন হোৱা এই পৰিস্থিতিৰ সময়ত
বিদেশী মিডিয়ায়ো ইতিমধ্যে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। অষ্ট্ৰেলিয়াৰ বাতৰি কাকত দ্য অষ্ট্ৰেলিয়াই প্ৰকাশ কৰা এখন ৰিপৰ্টত দাবী কৰিছে যে প্ৰধানমন্ত্ৰী মোদীয়ে দেশক লকডাউনৰ বাহিৰলৈ আনি ধ্বংসৰ ফালে ঠেলি দিলে। সেই ৰিপৰ্ট শ্বেয়াৰ কৰি লিখে যে অহংকাৰী অন্ধ ৰাষ্ট্ৰবাদ আৰু অযোগ্য প্ৰশাসনিক বিষয়াই ভাৰতক বিপদলৈ ঠেলি দিলে। বন্ধুসকল, তাৰ পিছৰ খবৰটিও হৈছে ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতিক লৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ সংবাদমেল। সংবাদমেলত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যত বাঢ়িছে কৰোনাত আক্ৰান্ত ৰোগীৰ সংখ্যা। দ্বিতীয় ঢৌৰ কৰোনা সংক্ৰমণক প্ৰতিহত কৰিবলৈ এতিয়া দিন ৰাতি একাকাৰ কৰিছে ৰাজ্যৰ স্বাস্থ্য বিভাগে। হাতত লৈছে কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ। তাৰ মাজতে ৰাজ্যৰ শেহতীয়া পৰিস্থিতিৰ সন্দৰ্ভত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এখন সংবাদমেল সম্বোধন কৰে। সংবাদমেলত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি ঘোষণা কৰে চাওঁ আহক। বিদ্যালয় বন্ধ সন্দৰ্ভত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি কৈছে চাওক। যিকোনো জিলাতে কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা 100 ঘৰ স্পৰ্শ কৰিলে সেই জিলাত বিদ্যালয় 8ম শ্ৰেণীলৈকে বন্ধ হ'ব। এই পৰ্যন্ত চিৰাং, বিশ্বনাথ, বাক্সা, দক্ষিণ চালমাৰা, চৰাইদেউ, ৱেষ্ট কাৰ্বি আংলং জিলাক বাদ দি সকলো জিলাসমূহত 8ম শ্ৰেণীলৈকে স্কুল বন্ধ থাকিব আৰু এই নিয়ম আজিৰে পৰা কাৰ্যকৰী হ'ব। সংবাদমেলত আৰু মন্তব্য কৰিছে অহা সপ্তাহত বাঢ়িব পাৰে কৰোনাত আক্ৰান্ত ৰোগীৰ সংখ্যা। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলত সন্দেহ প্ৰকাশ কৰে যে ৰাজ্যত অহা সপ্তাহত কৰোনাত আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে, কিন্তু অহা 2 মে তাৰিখলৈকে কৰোনাৰ বিৰুদ্ধে যুঁজ দিয়াত কোনো অসুবিধা নাথাকিব। বৰ্তমান সময়ত গুৱাহাটী মহানগৰীত দৈনিক 1200কৈ কৰোনা ৰোগী চিনাক্ত হ'লেও বিচনাত নাটনি নহ'ব। গুৱাহাটীত ICUৰ সংখ্যা বৃদ্ধি পাইছে। 24খন MMCHত, 38খন কালাপাহাৰত আৰু বৰ্তমান GMCHত 92খন ICU বেড আছে। 52গৰাকী ৰোগী ICUত আছে। লগতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনায় যে শিলচৰ আৰু যোৰহাট মেডিকেল কলেজত ICU বেড বৃদ্ধি কৰা হ'ব। GMCHত 260খন বেড আছিল, এতিয়া 160খন নতুন বেড সংযোজন কৰা হৈছে। সৰুসজাত 430 বেডৰ কাম সম্পূৰ্ণ হৈছে। অহা সপ্তাহলৈ ICU আৰু বিচনাৰ অভাৱ নহয়। ইফালে GMCHৰ কাৰ পাৰ্কিঙত 8 কোটি টকা খৰচ কৰি ICU বেড নিৰ্মাণ কৰা হ'ব বুলি জনাই স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কৰোনাৰ ভেকচিন সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য কৰা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি ক'লে চাওঁ আহক। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনায় যে ৰাজ্য চৰকাৰে নতুনকৈ 12,000 ৰেমডেছিভিৰ ভেকচিন ক্ৰয় কৰিছে। বৰ্তমান 25,000 ৰেমডেছিভিৰ আছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিও হৈছে বৰ্ধিত কৰোনা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি কটন বিশ্ববিদ্যালয়ৰ পৰীক্ষা স্থগিত। কোভিডকালীন পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কটন বিশ্ববিদ্যালয়ৰ চলিত স্নাতক লিবাৰেল আৰ্টকে ধৰি স্নাতকৰ প্ৰথম ষাণ্মাসিকৰ পৰীক্ষা স্থগিত। আজিৰ পৰা কাৰ্যকৰী হোৱাকৈ স্থগিত ৰখা হৈছে পৰীক্ষাসমূহ। পৰৱৰ্তী নিৰ্দেশনা নিদিয়ালৈকে পৰীক্ষা অনুষ্ঠিত নহ'ব বুলি আজি এক বিবৃতিযোগে বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰকে জানিবলৈ দিয়ে। আনহাতে পৰিস্থিতি স্বাভাৱিক অৱস্থালৈ অহাৰ পিছত পৰৱৰ্তী পৰীক্ষাসূচীৰ বিষয়ে জাননীযোগে অৱগত কৰোৱা হ'ব বুলি উল্লেখ কৰে বিবৃতিটোত। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে সঠিক পদক্ষেপ নল'লে 2 মেত ভোট গণনা বন্ধ। নিৰ্বাচন আয়োগক সতৰ্ক কৰি দিলে মাদ্ৰাজ হাইকোৰ্টে। দেশত কৰোনাৰ দ্বিতীয় ঢৌৰ আগ্ৰাসী ৰূপ, আতংকিত দেশবাসী, বাঢ়িছে আক্ৰান্তৰ সংখ্যা। দিল্লীত প্ৰতি ঘণ্টাত মৃত্যুবৰণ কৰিছে 12জনকৈ কৰোনাত আক্ৰান্ত ৰোগীয়ে। ক্ৰমান্বয়ে দেশৰ বহুকেইখন ৰাজ্যত অধিক অৱনতি ঘটিছে পৰিস্থিতি। দেশত কৰোনা পৰিস্থিতি অৱনতিৰ বাবে নিৰ্বাচন আয়োগক জগৰীয়া কৰিছে মাদ্ৰাজ উচ্চ ন্যায়ালয়ে। কৰোনাৰ পৰিস্থিতি অৱনতিৰ বাবে একমাত্ৰ দায়ী নিৰ্বাচন আয়োগ। আজি এই মন্তব্য কৰিছে মাদ্ৰাজ হাইকোৰ্টে। কেৱল ইমানেই নহয়, আয়োগৰ বিষয়াৰ বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু কৰা উচিত বুলি মন্তব্য কৰিছিল মাদ্ৰাজ হাইকোৰ্টৰ প্ৰধান বিচাৰপতি সঞ্জীৱ বেনাৰ্জীয়ে। লগতে নিৰ্বাচন আয়োগক সতৰ্ক কৰি মাদ্ৰাজ হাইকোৰ্টে জনাইছে যে ভোট গণনাৰ দিনা কৰোনা বিধি মানি চলিবলৈ কি ব্যৱস্থা হাতত লৈছে নিৰ্বাচন আয়োগে, সেই বিষয়ে 30 এপ্ৰিলৰ ভিতৰত আদালতক জনাব লাগিব ইলেকশ্যন কমিছনে। অন্যথা 2 মেত ভোট গণনা আদালতে বন্ধ কৰি দিব বুলি সতৰ্ক কৰি দিয়া মাদ্ৰাজ হাইকোৰ্টে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে দৰঙত পুনৰ জাৰি কৰা হৈছে 144 ধাৰা। সমগ্ৰ দৰং জিলাখনত শান্তি সম্প্ৰীতি অটুট ৰখাৰ প্ৰতি লক্ষ্য ৰাখি জিলা দণ্ডাধীশে তৎকালীনভাৱে বলবৎ হোৱাকৈ সমগ্ৰ জিলাতে 144 ধাৰা জাৰি কৰিছে। এই অনুসৰি 15 নং ৰাষ্ট্ৰীয় ঘাইপথত কোনো শোভাযাত্ৰা, ধৰ্ণা অনুষ্ঠিত কৰা বা পথ অৱৰোধ কৰা বা উপায়ুক্তৰ কাৰ্যালয়ত অকৰ্তৃত্বশীল ব্যক্তিৰ প্ৰৱেশ বা কাৰ্যালয়ৰ 100 মিটাৰ ব্যাসাৰ্ধ পৰ্যন্ত অনাৱশ্যকীয় সমাগম বা ধৰ্ণা অনুষ্ঠিত কৰা
5জন বা ততোধিক ব্যক্তি কৰ্তৃপক্ষৰ অনুমতি নোলোৱাকৈ ৰাজহুৱা স্থানত বা ৰাষ্ট্ৰীয় ঘাইপথত সমাগম হোৱা, সাম্প্ৰদায়িক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব পৰা শোভাযাত্ৰা, সভা, প্ৰতিবাদী সভা, ধৰ্ণা, ৰেলী অনুষ্ঠিত কৰা আদি নিষিদ্ধ কৰা হৈছে জিলাখনত।